So welcome to the Freelancing A to Z Domination course. So আজি আমাৰ হৈছে part 7 আৰু part 7 ত আমাৰ যোনটো টপিক হৈছে আজি that is free email software to send 50 emails a day. ঠিক আছে সো আজি আমি সফটওয়্যাৰ এটা কথা পাতিম লাষ্ট ভিডিওটোত আমি জানিছিলো যে কেনেকৈ আমি ইমেইল স্ট্ৰাকচাৰটো বনাবলৈ পাৰোঁ কেনেকৈ আমাৰ ডিএম স্ট্ৰাকচাৰটো হ'বলৈ লাগে ঠিক আছে যাতে বেছিতছে বেছি আমাৰ মানে কনভাৰ্জনছ বিলাক আহে বেছিতছে বেছি আমাৰ ৰিপ্লাইজ বিলাক আহে সো সেইবিলাকৰ ওপৰত আমি ডিটেইলত কথা পাতিছোঁ ৰাইট সো আজি ভিডিওটোত মই তোমাক এইটো শিকাবলৈ গৈ আছোঁ কাৰণ কি এটা দুটা যদি নিজৰ ফালৰ পৰা তুমি ইমেইল পঠাবলৈ যোৱা বা তুমি মেছেজ কৰিবলৈ যোৱা মেছেজটো বাৰু সেইটো কৰিবলৈ পৰা নিজৰ ফালৰ পৰা ইমেইলছৰ যদি মই বিশেষকৈ কথা ক'বলৈ যাওঁ নিজৰ ফালৰ পৰা যদি তুমি এটা মানুহ বিচাৰি পেলাই এটা মানুহক যদি ইমেইল কৰি থাকা তেতিয়াহ'লে বহুত টাইম মানে তাত যায় ঠিক আছে ক্ষতি হয় তাতছে ভাল মানে আমি এগাল সোপা মানে ধৰা বা 30টা 20টা বা 50টা মান মানে ইমেইল একেলগে বিচাৰি পেলাই ইনফৰমেশ্যনখিনি বিচাৰি পেলাই গোটেই লিডছখিনি এটা জেগাতে দি দিওঁ এটা জেগাৰ পৰা যাতে এবাৰতে আমি 50টা মান পঠিয়াবলৈ পাৰোঁ ঠিক আছে সো ষ্টাৰ্টিঙত 50টা তাৰপিছত তুমি যদি বিচাৰা পেড কিবা প্লেন চেন ল'বলৈ সো সেইটো তুমি কৰিবলৈ পাৰা সো মই ফ্ৰী একদম ছফটৱেৰ এটা দেখাই দি আছোঁ সেইটো মই নিজৰ বিগিনিং ডেজত মানে কৰিছিলোঁ ঠিক আছে নিজৰ আৰম্ভণি সময়ত মানে কৰিছিলোঁ সো ফৰ শ্যোৰ মোৰ কাৰণে বহুত বেছি হেল্পফুল হৈছে তোমাৰ কাৰণেও হেল্পফুল হ'ব ঠিক আছে সো আজি ভিডিঅ'টো যোনটো হ'ব কমপ্লিট মানে প্ৰেক্টিকেল ৱৰ্ক হ'ব ঠিক আছে এইবিলাক তুমি যিবিলাক দেখা পাই আছা এইবিলাক চব মানে এই ছফটৱেৰবিলাকৰ কাৰণে সেই ছফটৱেৰটোৱে হয় এইবিলাক ঠিক আছে সো সেই ছফটৱেৰটোৰ থ্ৰু দিয়ে এইবিলাক বস্তু কৰিবলৈ পাৰিছিলোঁ একদম মানে প্ৰথম বস্তু আৰু বহুত দিনলৈকে মই ট্ৰাই কৰি আছিলোঁ আৰু আজিও ক'বলৈ গ'লে মই ট্ৰাই কৰোঁ সেইটো মাজে সময় ঠিক আছে এনেকুৱা নহয় যে পুৰা এৰিয়ে দিলোঁ আজিৰ দিনতো ক'বলৈ গ'লে সেইটো মই ইউজ কৰোঁ সো এইবিলাক ৰিজাল্ট তুমি অবভিয়াছলি দেখিলাই সেইবিলাক ঠিক আছে সো দ্য ছফটৱেৰ নেম ইজ য়াম ঠিক আছে য়াম বুলি এটা ছফটৱেৰ আছে সো এতিয়া গোটেই বস্তুখিনি যিখিনি হ'ব চব আমি প্ৰেক্টিকেলি বুজিম ইয়াত ইমানখিনি চাবলৈ কৰিবলৈ দেখাবলৈ একো নাই বস্তুবিলাক ঠিক আছে সো লেটছ লাৰ্ণ এভৰিথিং প্ৰেক্টিকেলি ৰাইট সো এতিয়া সো এইটো মই তোমাক দেখাই দিওঁ এইবিলাক সো এইবিলাক হৈছে কিছুমান শ্বীট ঠিক আছে এইখন শ্বীটতে মই তোমাক দেখাম যে কেনেকৈ কি ক'ত কৰিবলৈ পাৰা সৰু এটা ভিডিঅ' হ'ব কাৰণ কি প্ৰচেছটো মই খালি দেখাই দিম বহুত ইজি প্ৰচেছ হয় মই খালি দেখাই দিওঁ কেনেকৈ কি ক'ত কৰিব লাগে তুমি গমেই পাই যাবা ঠিক আছে সো প্ৰথমতে তুমি গুগলত আহিবলৈ লাগিব গুগলত আহি পেলাই yum.com বুলি তুমি চাৰ্চ কৰিবলৈ লাগিব yum.com সো সেই yum.comটো চাৰ্চ কৰাৰ পিছত তোমাৰ এনেকুৱা এটা ইণ্টাৰফেচ তুমি দেখা পাবা এনেকুৱা ৱেবছাইট এটা তুমি দেখা পাবা এই ৱেবছাইটটোতে তুমি আহি পেলাই কি কৰিব লাগিব ইনষ্টলৰ যিটো বাটন দেখা পাই আছা ঠিক আছে ইনষ্টলৰ বাটন যিটো দেখা পাই আছা সেইটো তুমি প্ৰেছ কৰিব লাগিব ইনষ্টল কৰি দিয়াৰ পিছত তুমি আহি যাবা এইটো পেজত ঠিক আছে এইটো পেজত আহি যোৱা হ'ব সো মই দেখাই পেলাই চাওঁ তোমাক একো নহয় মই কৰি পেলাই চাওঁ যদি হয় তেতিয়াহ'লে হ'লে আৰু অ'কে অ'কে সো এইটো হৈ গ'ল মোৰ মতে ঠিক আছে সো ইমানেই কামখিনি তুমি খালি গুগলত গৈ পেলাই নিজৰ যিটো একাউণ্ট যিটো ইমেইল এড্ৰেছ দি তুমি মানে পঠিয়াবা ইমেইলখিনি সো সেই ইমেইলটোত গৈ পেলাই মানে তুমি এই বস্তুটো অ'পেন কৰিলে বেছি ভাল হ'ব ঠিক আছে মানে কি যোনটো তোমাৰ ইমেইল এড্ৰেছ হয় যেনেকৈ মই এইটো খালি দামী ইমেইল এড্ৰেছ এটা লৈ পেলাই সেইটো দেখালোঁ তোমাক যোনটো তোমাৰ ধৰা মেইন ইমেইল এড্ৰেছ হয় জিমেইল যোনটো দি তুমি মানে মেইলবিলাক পঠিয়াবা সেই ব্ৰাউজাৰটোত গৈ পেলাই তুমি মানে এইটো বস্তু কৰিলে বেছি ভাল হ'ব কাৰণ সেইটো থ্ৰু দিয়ে তোমাৰ মানে বস্তুবিলাক হ'ব ঠিক আছে চ' মই বুজাই আছোঁ কেনেকৈ কি ক'ত কৰিব লাগে এইটো হৈ গ'ল তাৰপিছত ইনষ্টল য়াম গো টু মাৰ্কেট প্লেচ তাৰপিছত মাৰ্কেট প্লেচত আহি পেলাই এইটো তুমি ইনষ্টল কৰি ল'ব লাগিব ঠিক আছে তুমি ইনষ্টল কৰি ল'লা ইয়াত চাগে আকৌ এবাৰ চাইন আপ কৰিবলৈ দিব ইয়াত আকৌ এবাৰ চাইন আপ কৰিবলৈ দিছে তোমাৰ তুমি ইয়াত চাইন আপ কৰি ল'লা চব এলাও কৰি দিবা অ'কে ত' এইটো এতিয়া ইনষ্টল কৰিবলৈ লাগিব দেন ইনষ্টল হওঁতে বেছি টাইম নালাগে সৰু এটা এপ্লিকেশ্যন হয় ঠিক আছে চ' সোনকালে হৈ যাব এইটো হৈ গ'ল ঠিক আছে চ' এতিয়া এইটো তুমি ক'ত দেখা পাবা এই ওপৰত যে এক্সটেনশ্যনটো দেখা পাই আছা এক্সটেনশ্যনত আহিলে তুমি এই বস্তুত দেখা পাবা ঠিক আছে হৈ গ'ল চ' এইটো অহা নাই এতিয়ালৈকে অ'কে চ' এইটো ইয়াত নাহে তেনেকৈ কিন্তু আহি গ'ল মই তোমাক দেখাই আছোঁ কেনেকৈ কি ক'ত কৰিব লাগিব এইটো ইয়াত তুমি ইনষ্টল কৰিলা ঠিক আছে ইনষ্টল কৰাৰ প্ৰচিজাৰটো ইমানেই হয় তাৰপিছত মই তোমাক শ্বীটত নি পেলাই দেখাই আছোঁ যে তুমি কৰিবলৈ কি লাগে ঠিক আছে ফৰ এক্সাম্পল তুমি এনেকৈ গুগল শ্বীটখন ল'বলৈ লাগিব ইয়াত গুগল শ্বীটৰ লগত কানেক্ট হৈ যায় ঠিক আছে এতিয়া যেনেকৈ মই কিহৰ কাৰণে কৈছোঁ যোনটো ইমেইল দি তুমি চেণ্ড কৰিবা সেইটো ইমেইলৰ ব্ৰাউজাৰটোৱে গৈ পেলাই খুলিবলৈ কাৰণ কি এই বস্তুটো শ্বীটটো যোনটো হয় ঠিক আছে প্ৰতিটো জিমেইলৰ ব্ৰাউজাৰ যোনটো হয় তাত এনেকুৱা শ্বীট এখন থাকে ঠিক আছে শ্বীটৰ মানে অপশ্যন এটা থাকে ৰাইট চ' মই তোমাক এইটো দেখাই দিওঁ এইটো যদি মই নিউ টেব এটা খোলোঁ এইটো মোৰ মানে মেইন যোনটো ইমেইল হয় ঠিক আছে জিমেইল হয় ইয়াত তুমি গুগল এপছত যদি যোৱাগৈ ইয়াত তোমাৰ শ্বীটৰ তুমি কিবা এটা পাবা ৰাইট শ্বীটৰ যোনটো এপ্লিকেশ্যন হয় ইয়াত তুমি পাবা এইটো বস্তু ৰাইট
সো ইয়াত যদি তুমি ক্লিক কৰি দিয়া এইটো প্ৰতিটো মানে তোমাৰ ইমেইল এড্ৰেছটোৰ লগত লিংক হৈ থাকে এই শীটৰ সেইটো যোনটো হয় সেইটো তোমাৰ ইমেইল এড্ৰেছটোৰ লগত লিংক হৈ থাকে ৰাইট সো এটা তুমি যোনটোতে গৈ পেলাই মানে বস্তুটো কৰাগৈ সেই বস্তুটোতে মানে এইটো লিংক হৈ যাব ঠিক আছে যোনটো ইমেইল এড্ৰেছত তুমি বস্তুটো কৰাগৈ সেইটো ইমেইল এড্ৰেছতে বস্তুটো লিংক হৈ যাব ঠিক আছে সো এইটো বহুত বেছি ইম্পৰ্টেন্ট হয় এইটো মাথাত ৰাখিবা তুমি সো ইনষ্টল তুমি সেইটো ব্ৰাউজাৰতে কৰিবা যোনটো ইমেইল দি তুমি ইমেইলছবিলাক পঠিয়াবা ঠিক আছে সো ইয়াত মই তোমাক ইনষ্টল কৰিবলৈ দেখালো প্ৰচেছটো খালি কেনেকৈ কি কোড কৰিবলৈ লাগে এইটো দেখাই দিলো এতিয়া মই তোমাক শীট এখনত নি পেলাই দেখাই দিওঁ যে শীটখনত তুমি কেনেকৈ বস্তুটো কৰিবলৈ লাগে ঠিক আছে সো এখন তুমি শীট এটা দেখা পাই আছা ৰাইট সো এতিয়া শীটখনত অহাৰ পিছত তুমি কি কৰিব লাগিব তুমি যিবিলাক মানে নিজৰ ইমেইলছ আছে তুমি ইয়াত দেখা পাই আছা চাগে আমি কি কৰোঁ নিজৰ মানে আমাৰ যিবিলাক লিডছবিলাক আছে সো তেওঁলোকৰ ফাৰ্ষ্ট নেমটো ইয়াত থাকে তাৰপিছত ইউটিউব চেনেলৰ নামটো ইয়াত থাকে তাৰপিছত ইমেইলছখিনি থাকে তাৰপিছত ইয়াত নিচটো থাকে মই নিজৰ লাষ্ট ভিডিঅ'ত যিটো ইমেইল ষ্ট্ৰাকচাৰটোৰ কথা কৈছিলোঁ তাত আমি নিচটো ইনক্লুড কৰোঁ ভালকৈ ঠিক আছে সো ইয়াত সেইটো মতে মানে বস্তুবিলাক ছেপাৰেট হৈ আছে ইয়াত তুমি কি কৰিব লাগিব গোটেইখিনি লিষ্ট ডাউন কৰিলা তুমি প্ৰথম মই ৰিকমেণ্ড কৰিম যে তুমি 10টা ইমেইলৰ পৰা ষ্টাৰ্ট কৰা তাৰপিছত তুমি 12টা বা কৰা তাৰপিছত 15টা কৰা সো তেনেকৈ মানে গ্ৰেজুৱেলি বহাই গৈ থাকা তুমি কি কৰিব লাগিব ইয়াত আহিবলৈ লাগিব এক্সটেনশ্যনছ বুলি যিটো মানে দেখা পাই আছা তুমি ইয়াত টেবটো এক্সটেনশ্যনত ক্লিক কৰিব লাগিব এক্সটেনশ্যনত অহাৰ পিছত তুমি দেখা পাই আছা ইয়াত আনাডাৰ মেইল মাৰ্জাৰ বুলি আছে ঠিক আছে সো এইটোৱে হয় য়াম যিটো মানে ইনষ্টল কৰিলা তুমি ইনষ্টল কৰাৰ পিছত ইয়াত এনেকৈ আহিব ঠিক আছে তাৰপিছত তুমি কি কৰিব লাগিব ষ্টাৰ্ট মেইল মাৰ্জ বুলি কৰিব লাগিব ঠিক আছে যেতিয়া তুমি ষ্টাৰ্ট মেইল মাৰ্জ কৰি দিলা লগালগ মানে প্ৰচেছটো মানে ষ্টাৰ্ট হৈ যাব ঠিক আছে তেতিয়া দেখা পাই আছা প্ৰচেছটো ষ্টাৰ্ট হৈ গ'ল তো প্ৰচেছটো ষ্টাৰ্ট হোৱাৰ পিছত বিশেষ একো কৰিবলৈ নালাগে গোটেইখিনি ইমেইলছ যিবিলাক মানে আহিব তেনেকৈ তোমাৰ খালি ইয়াত মোৰ বস্তুটো প্ৰব্লেম দি আছে এতিয়া বৰ্তমান মই দেখা পাই আছোঁ মেইল মাৰ্জেছ কিবা মানে বহুত দিন হ'ল মই কিবা তেনেকৈ কৰিবলৈ লাগে বহুত দিন হ'ল মই ইনএক্টিভ আছিলোঁ এই বস্তুটোত সেইকাৰণে মানে মোৰ বস্তুটো তেনেকৈ আহিছে কিন্তু তুমি যেতিয়া মানে লগ ইন কৰিবা বস্তুবিলাক মানে চব ধুনীয়াকৈ মই যিটো মানে প্ৰচেছ দেখালোঁ চিম্পল প্ৰচেছ হয় ঠিক আছে একোৱেই নাই কৰিবলৈ চ' তেনেকৈ ইনষ্টল কৰিলা যোনটো মানে ইমেইলৰ পৰা তুমি বস্তুবিলাক পঠিয়াবা সেই ব্ৰাউজাৰটোত তাৰপিছত গৈ পেলাই শ্বীটখনত তুমি ইমেইলখিনি দিলা ইমেইলখিনি দিয়াৰ পিছত এক্সটেনশ্যনত গৈ পেলাই য়ামটোত তুমি ক্লিক কৰিবলৈ ষ্টাৰ্ট মেইল মাৰ্জটো ক্লিক কৰিলে হ'ল তাৰপিছত তোমাৰ সন্মুখত গোটেই মানে প্ৰচেছটো ষ্টাৰ্ট কৰিবলৈ লাগে নে নালাগে চ' সেই বস্তুখিনি আহিব ঠিক আছে চ' সেইটো ক্লিক কৰি দিয়াৰ লগে তোমাৰ ইমেইলছখিনি ওৱান বাই ওৱান মানে চেণ্ড হৈ যাব আৰু ছাইডৰ ফালে তোমাৰ আহি যাব যেনেকৈ মই এই বস্তুটো দেখালোঁ তোমাক ইয়াত ছাইডৰ ফালে তোমাৰ এনেকৈ আহি যাব ঠিক আছে ছাইডৰ ফালে গোটেই বস্তুখিনি এনেকৈ ওলাই যাব মাৰ্চ ষ্টেটাছ বুলি দেখা পাই আছা তুমি চ' ইয়াত গোটেই বস্তুখিনি মানে ধুনীয়াকৈ ওলাই যাব ইমেইল চেণ্ড বুলি ওলাই যাব গোটেইখিনিতে গোটেই ইমেইলখিনি পঠিয়াব আৰু কিবা যদি ইমেইল যদি ধৰা ভুল ইমেইল আছে চ' সেইটো বাউন্স হৈ যাব ঠিক আছে ইয়াত তুমি দেখা পাই আছা বাউন্স বুলি চ' বাউন্স বুলি তেনেকৈ ওলাই যাব কিবা যদি ইমেইল ভুল হয় বা ইমেইলটো যদি চেণ্ড কৰাত মানে কিবা দিগদাৰী আহিছে জিমেইলত ঠিক আছে চ' মেক চিয়ৰ টু জইন দি টেলিগ্ৰাম চেনেল ঠিক আছে মই কোৰ্চটো ৰিলেটেড যিবিলাক ৰিচোৰ্চেছ আছে বা যিবিলাক মোৰ আপডেট আছে আহিবলগীয়া ফিচাৰ গোটেইখিনি মই টেলিগ্ৰাম চেনেলতে দিম চ' মেক চিয়ৰ টু জইন দি টেলিগ্ৰাম চেনেল লিংকটো ডেছক্ৰিপশ্যনত আছে বাকী আমাৰ যোনটো নেক্সট টপিক হ'বলৈ গৈ আছে পাৰ্ট 8 ডেট ইজ প্লেটফৰ্মছ টু ৰিচ আউট বিশেষকৈ DM আমি ক'ত কৰিবলৈ লাগে কোনবিলাক প্লেটফৰ্মত কৰিলে মানে আমাৰ কাৰণে বহুত বেছি বেনিফিচিয়েল হ'ব চ' সেই প্লেটফৰ্মবিলাকৰ আমি কথা পাতিম লগতে প্ৰফাইল অপ্টিমাইজেশ্যনৰ কথাও পাতিম যে প্ৰফাইলটো অপ্টিমাইজ কেনেকৈ কৰিব লাগে তুমি ঠিক আছে ডিএমৰ ক্ষেত্ৰত মানে মই কৈ আছোঁ যে প্ৰফাইলটো অপ্টিমাইজ কেনেকৈ কৰিব লাগে যাতে মানুহে তোমাক এটা প্ৰফেচনেল বুলি ভাবক ঠিক আছে এজন প্ৰফেচনেল বুলি ভাবক আৰু তোমালোকক নিজে মানে কাম কৰিবলৈ মানে ইচ্ছা জতাওক যাতে ঠিক আছে চ' সেই বস্তুবিলাক আমি মানে অকণ ডিটেইলত বুজিবলৈ চেষ্টা কৰিম বাকী ভিডিঅ'টো লাইক কৰি দিবা ভাল পাইছা যদি কমেণ্ট ছেকশ্যনত জনাবা যে কি টপিকত তুমি ভিডিঅ' বিচাৰা কোৰ্চটোনো চলি আছে লগতে তোমাৰ যদি কিবা ডাউট এণ্ড কনফিউজন আছে চ' সেইবিলাকৰ ওপৰতো মই অবভিয়াছলি মানে গুৰুত্ব দিম আৰু ভালকৈ যদি মোৰ নলেজ নাথাকেও তথাপি নলেজ লৈ পেলাই মানে বস্তুটো মই বনাবলৈ চেষ্টা কৰিম তোমাৰ কাৰণে ঠিক আছে চ' ফৰ চিয়ৰ কমেণ্ট ডাউন বিল' বাকী শ্বেয়াৰ কৰি দিবা নিজৰ লগৰ লগত এই গোটেই কোৰ্চটো যাতে তেওঁলোকে বেনিফিট উঠাবলৈ পাৰে লাইফত মানে ভাল ছাষ্টেইনেবল বস্তু এটা কৰিবলৈ পাৰে ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো কাৰণ কি মই গেৰেণ্টি দি পেলাই ক'বলৈ পাৰিম এনেকৈ ক'বলৈ পাৰিম যে এইটো লেভেলৰ কণ্টেণ্ট অসমীয়া ভাষাত চাগেহে তোমাক গোটেই অসমত সোমাই দিব ঠিক আছে চ' ফৰ চিয়ৰ ছাবস্ক্ৰাইব দি চেনেল বাকী তুমি যদি ৰেণ্ডমলি এই ভিডিঅ'টোত আহি গ'লা আৰু তুমি বুজি পোৱা নাই যে কি ক'ত চলি আছে চ' মই তোমাক কৈ দিওঁ যে ফ্ৰিলেন্সিঙৰ কোৰ্চ এটা চলি আছে ইন ডেপ্থ মোৰ এক্সপিৰিয়েঞ্চেছবিলাক আৰু লাৰ্ণিংছৰ ওপৰত যে মই কেনেকৈ ফ্ৰিলেন্সিং বস্তুবিলাক ষ্টাৰ্ট কৰিছিলোঁ কেনেকৈ কৰি আছোঁ চ' সেই গোটেইখিনি বস্তুৰ ওপৰত মানে মই কোৰ্চ এটা ডেডিকেটলি বনাইছোঁ চ' তুমি যদি ৰেণ্ডমলি আহি গ'লা দেন ছাইডতে প্লেলিষ্টটো ওলাই আছে কোৰ্চটো গোটেইটো ওলাই আছে চ' A to Z গোটেইখিনি বস্তু এতিয়ালৈকে তুমি বুজিবলৈ পাৰা চাবলৈ পাৰা চাই পেলাই বুজিবলৈ পাৰা আৰু ইমপ্লিমেণ্টেশ্যন কৰিবলৈ পাৰা কাৰণ কি চিষ্টেমেটিকেলি বস্তুবিলাক কৰিলেহে তুমিও ভালকৈ মানে বুজি পাবা আৰু কৰিবলৈ মানে তোমাৰ সুবিধা হ'ব ঠিক আছে বাকী আইল চিন দ্য নেক্সট ওৱান জয় শ্ৰীকৃষ্ণ